अच्छा लग रहा है। Hey guys, good morning. কি খবৰ সকলোৰে? সকলো নিশ্চয় ভালে আছে। মোৰ খবৰ ভাল, কিন্তু বহুত গৰম দেলি। গৰমৰ কাৰণে কত ওলাই যাব পৰা নাই। আজি বেবীৰ কাম এটা আছে, তো আমি ওলাই গৈ আছোঁ। ক'ত গৈ আছোঁ দেখাই আছোঁ, ভিডিঅ'তে একেলগে চাই থাকিব। এয়া আমি এতিয়া মেট্ৰ' ষ্টেচন আহি পালোঁ। আমি মেট্ৰ'তে অহা যোৱা কৰোঁ বেছি, কিয়নো ইয়াতে বহুত ট্ৰাফিক হয়, তো বহুত মানুহে মেট্ৰ'তে অহা যোৱা কৰে। মেট্ৰ'তে বেছি ভাল হয়। আমি মেট্ৰ'ৰ পৰা নামি খোজকাঢ়ি এইখিনি গৈ আছোঁ। আমি ডেইলি বিকাজী কামা প্লেস আহি পালোঁ। আমি পাসপোর্ট অফিসত আহিছোঁ। বেবীৰ কিবা কাম আছে পাসপোর্ট অফিসত। আৰু এয়া চাওক, এইখন এখন হোটেল হয়। এতিয়া আমি এনেকে মেইন হাইৱেদি অকণমান খোজকাঢ়ি গৈ কিনে অকণমান আগত গৈ লেফ্ট চাইডত পাই যাম পাসপোর্ট অফিস, কামা প্লেস হয় এইখিনি। দিল্লীত যদিও পলিউশ্যন বেছি, কিন্তু ইয়াতে গছ গছনিও ইমানো নোহোৱা নহয়। মেইন হাইৱেত বহুত গছ গছনি আছে। চব বহুত গছ গছনি আছে পুৰা এনেকৈ মেইন হাইৱেত 10 কিলোমিটাৰ 20 কিলোমিটাৰলৈকে এনেকৈ। এইটো হ'ল ফায়াৰ চাৰ্ভিচ ষ্টেচন। আমি এতিয়া 5 মিনিটমান খোজকাঢ়ি অহাৰ পিছত মেট্ৰ' ষ্টেচনৰ পৰা পাই গ'লোঁ ফাইনেলি অফিচটো, পাছপোৰ্ট অফিচ। এইটোৱে আগত দেখিছে যে ৰাইট চাইডে লাষ্ট। চিকিউৰিটি চেকিং কৰি ভিতৰত যাব দিছে। মই এতিয়া পাছপোৰ্ট অফিচৰ বাহিৰত গৈ আছোঁ, ভিতৰত মোক যাব দিয়া নাই। বেবী ভিতৰত গৈছে, কাম আছে তাৰ। আমি পাছপোৰ্ট অফিচৰ পৰা ওলাই মেট্ৰ' ষ্টেচনলৈকে গৈ আছোঁ এইখিনি খোজকাঢ়ি। পাছপোৰ্ট অফিচৰ কাম হৈ গ'ল বেবীৰ। মেট্ৰ' ষ্টেচন আহি পালোঁ। এইটো হ'ল বিকাজী কামা প্লেচ মেট্ৰ' ষ্টেচন। মেট্ৰ' ষ্টেচন, ষ্টেচনটো কিমান ধুনীয়া, ৱালবিলাকত কি ধুনীয়া ধুনীয়া পেইণ্টিং কৰাইছে, ৰ'ব দেখাইছোঁ। তাৰপিছত কিমান ধুনীয়া ৱাল পেইণ্টিং।
এতিয়া আমি ঘৰলৈকে যোৱাৰ কাৰণে নেক্সট মেট্ৰ'ত উঠিব লাগিব এতিয়া তললৈকে গৈ আছো নেক্সট ষ্টেচন ইজ তুগলকাবাদ আমি এতিয়া পামে নেক্সট ষ্টেচন নিমেই দিম আমি আহি পাইছোঁ এই ঘৰ তো ফ্রেন্ড আজির ভিডিওটো ইমানে ভিডিওটো চাই যদি ভাল লাগিছে ভিডিওটো লাইক কৰি দিব তেন্তে আজিলৈ বাই বাই নেক্সট আকৌ লগ পাম নতুন এখন ঠাইত